স্বাগতম জনাইছোঁ ইনফৰ্মেশ্যন ভিউ টু পইণ্ট জিৰ' আজি অন্য ভিডিঅ' লৈ আজিৰে ভিডিঅ'টো বহুতো হেল্পফুল হ'বলৈ গৈ আছে কিয়নো আজি আপোনালোকৰ লগত আলোচনা কৰিম আপোনালোকে যদি চৰকাৰী ঘৰ লাভ কৰিছে আপোনালোকৰ যদি চৰকাৰী ঘৰৰ লিষ্টত নাম আহিছে তেনেহ'লে আপোনালোকৰ যদি প্ৰথম কিস্তিত থকা সোমোৱা নাই তেনেহ'লে আপোনালোকৰ বাবে আছে এইটো খুবেই গুৰুত্বপূৰ্ণ খবৰ আপোনালোকে যদি প্ৰথম কিস্তিত টকা পোৱা নাই কি কৰিলে আপোনালোকে প্ৰথম কিস্তিত টকা পাব সেই বিষয়ে আজি এই ভিডিঅত আলোচনা কৰিম যদি ভিডিঅটো ভাল লাগে তেনেহলে লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্রাইব কৰিব বলক আমি এতিয়া ভিডিঅটো আৰম্ভ কৰোঁ আপোনালোকে আপোনালোকৰ মোবাইলত প্ৰথমতে বাজার এপখন অ'পেন কৰি ল'ব অ'পেন কৰি লৈ তাতে চাৰ্জ বাৰত গৈ চাৰ্চ কৰিব আৰ এইচ ৰিপ'ৰ্টিং আৰ এইচ ৰিপ'ৰ্টিং বুলি চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা এণ্টাৰপ্ৰেছ খোল খাব সেইটো এণ্টাৰপ্ৰাইজত প্ৰথমতে যিটো লিংক আহিব ট্ৰাঞ্জেকশ্যন চামাৰি সেইটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত আৰু এটা এণ্টাৰপ্ৰেছ খোল খাব তাতে প্ৰথমতে আপোনালোকে দেখা পাইছে খোম তাৰপিছত এবাউট তাৰপিছত ষ্টেক হোল্ডাৰ্ছ আপোনালোকে ষ্টেক হোল্ডাৰ্চত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত বেনিফিচিয়াৰী গ্ৰাম পঞ্চায়ত ব্লক পঞ্চায়ত এনেদৰে অপশ্যন আহিব তো আপোনালোকে বেনিফিচিয়াৰী যিখন অপশ্যন আছে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত আৰু এটা এণ্টাৰফেচ খোল খাব সেইটো এণ্টাৰপ্ৰাইজত আপোনালোকৰ ঘৰৰ যিটো নেকি চেংচন আইডি সেইখন আইডি আপোনালোকে ইয়াতে বহুৱাব লাগিব কিন্তু মনত ৰাখিব এইখন আইডি আপোনালোকে ক'ত পাব ইতিমধ্যে আপোনালোকে কেনেদৰে বেনিফিচিয়াৰী লিষ্ট আপোনালোকে উলিয়াব আপোনালোকৰ নিজৰ নাম উলিয়াব সেই বিষয়ে ইতিমধ্যে মই ভিডিঅ' বনাই থৈছোঁ ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিম তাৰ পৰা গৈ আপোনালোকে চাব পাৰিব বেনিফিচিয়াৰী লিষ্টখন আপোনালোকে তাৰপৰা ডাউনলোড কৰি ল'ব আৰু আপোনালোকৰ চেংচন আইডিটো ইয়াতে বহুৱাই দিব চেংচন আইডিটো ইয়াতে বহুৱাই দি ছাব্বিছ বটনত ক্লিক কৰিব তাৰপিছত আপোনালোকৰ সন্মুখত এটা এণ্টাৰপ্ৰেছ স্কুল খাব তাতে প্ৰথমতে দেখা পাব বেনিফিচিয়াৰী ডিটেইলছ তাৰপিছত আহিব আপোনালোকৰ সন্মুখত পাৰ্চনেল ডিটেইলছ এই পাৰ্চনেল ডিটেইলছত আপোনালোকে অলপ স্ক'ল ডাউন কৰিলে ক'ৰ'ণৰ ছাইডত দেখা পাব হাউচ চেংচন কিছুমানৰ ক্ষেত্ৰত আহে যিটো হাউচ চেংচন বুলি থাকিব সেইটোত ইতিমধ্যে পইচা সোমাই গৈছে প্ৰথম কিস্তিৰ পইচা ইতিমধ্যে সোমাইছে ইয়াতে যদি আপোনালোকৰ প্ৰপ'জ ছাইড থাকে অৰ্থাৎ ভেৰিফাই থাকে বা নট ভেৰিফাই থাকে তেনেহ'লে আপোনালোকে কোনো পদ্ধেই টকা নাপায় আৰু কি কৰিলে টকা পাব ভিডিঅ'টো আগলৈকে চাওক কণ্টিনিউ কৰক তেনেহ'লে আপোনালোকে গম পাব তাৰপিছত আপোনালোকে দেখা পাইছে ইয়াতে বেংক ডিটেইলছ তাৰপিছত আপোনালোকে দেখা পাব তলত যে ইয়াতে কিমান টকাৰ আপোনালোকৰ ঘৰ যিহেতু এক লাখ ত্ৰিছ হাজাৰ টকাৰ ঘৰ ইয়াতে এক লাখ ত্ৰিছ হাজাৰ টকাৰ শ্ব' কৰিব তাৰপিছত আপোনালোকে দেখা পাব ৱাৰ্ডাৰ শ্বীট ডিটেইলছ ৱাৰ্ডাৰ শ্বীট যিটো ডিটেইলছ আছে ইয়াতে দেখা পাব ফাৰ্ষ্ট ইনষ্টলমেণ্ট ইতিমধ্যে ইয়াতে সোমাইছে এমাউণ্ট ইয়াতে বত্ৰিছ হাজাৰ পাঁচশ টকা ইতিমধ্যে সোমাই গৈছে আৰু যদি আপোনালোকৰ যি প্ৰথম কিস্তি ঘৰৰ প্ৰথম কিস্তিৰ যদি ধন আপোনালোকে এতিয়ালৈকে সোমোৱা নাই অৰ্থাৎ প্ৰপ'জ ছাইড দেখুৱাই আছে তেনেহ'লে আপোনালোকে আপোনালোকৰ যিখন পঞ্চায়ত হয় গ্ৰাম পঞ্চায়তত গৈ আপোনালোকে পঞ্চায়েত যখন জিআরএস আছে লগত আপোনালোকে যোগাযোগ কৰি ভেফাই কৰোৱাই লব যদি ভেরিফাই কৰোৱাই নয় তিনহলে আপনার ঘরের টাকা কোনো পদ্ধে নোসমায় আজি ভিডিওটি ইমানে আছিলে ভিডিওটি যদি ভাল পাইছে লাইক করব কমেন্ট করব কৰিব লগতে সাবস্ক্রাইব কৰিব ধন্যবাদ